হ্যালো, গুড মর্নিং ফ্রেণ্ডছ, মই দীপানী দাস স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে আৰু সম্পূৰ্ণ এনজয় কৰি আছে চাগে পূজাত সকলোৱে। নহয় জানো আপোনালোকে পূজাত কোনে কি কি কৰিছে প্লিজ মোক কমেণ্ট কৰি জনাবচোন। বাকী এইকেইদিন পূজা বাৰু ভালে ভালে গ'ল। আজি হৈছে বিজয়া দশমী, আজি আমি দেৱীমাক বিসৰ্জন দিবলৈ যাম। আৰু আজি নিয়মমতে বেংগলী সম্প্ৰদায়ৰ যিসকল লোক আছে তেওঁলোকৰ নিয়মমতে তেওঁলোকে আজি পুঠি মাছ আনি দেৱীমাক ধুনীয়াকৈ বনাই মেলি তেওঁক আগলি কলপাতত আগ কৰি তেওঁক দেখায় যে যাতে যাত্ৰাটো শুভ হয়, সেইবাবে তেনে নিয়ম কৰে। আৰু ময়ো ভাবিলোঁ পুঠি মাছ আনো আৰু আনি অকণমান কিবা এটা ৰেচিপি বনাওঁ। আৰু শাহুমাই এটা কথা কৈছিল যে বিজয়া দশমীৰ দিনলৈকেহে বোলে ঢেকীয়া শাক খাব পাৰি। বিজয়া দশমীৰ পিছদিনাৰ পৰা যেতিয়া দুৰ্গা পূজা আমাৰ শেষ হয় তেতিয়া ঢেকীয়া শাক খাব নালাগে, তেতিয়ালৈকে খাব নালাগে যেতিয়ালৈকে আমি এশ এবিধ শাক গৰু বিহুৰ দিনা নাখাওঁ। আগৰ দিনৰ কিছু কথা, তেওঁ কিবা এটা সাৰমৰ্ম আছে নিশ্চয়, সেইবাবে মই সেইটো সদায় ফ'ল' কৰোঁ আৰু মই জানো, গতিকে আপোনালোককো কওঁ কথাখিনি বুলি ভাবিলোঁ। বাকী আপোনালোকে ফ'ল' কৰা নকৰাটো আপোনালোকৰ নিজৰ পাৰ্চনেল কথা হয়। আৰু ভাবিলোঁ আৰু কিবা এটা নীতি নিয়মৰ মাজত কিবা এটা আমাৰ বৈজ্ঞানিক ৰিজনো থাকে, সেইবাবে মই এইবিলাক মানো। আৰু সেইবাবে ভাবিলোঁ আজি পুঠি মাছ ঢেকীয়াৰ সৈতে বনাওঁ। শেষ আজি মানে শেষ দিন, যিহেতু কাইলৈৰ পৰা আৰু ঢেকীয়া শাক খাব নোৱাৰোঁ, সেইবাবে কিবা এটা বনাওঁ বুলি ভাবিলোঁ, আপোনালোককো ৰেচিপিটো দেখাওঁ। বাকী কোনে পূজাত কি কি কৰিছে প্লিজ মোক কমেণ্ট কৰি জনাব। বাকী এতিয়া ৰেচিপিটো চাই লওক। কেৰাহীখন গৰম হোৱাৰ লগে লগে তাত আমি দিলোঁ মিঠাতেল আৰু তাতে এতিয়া দি দিম পাঁচফোৰণ। পাঁচফোৰণকেইটা ধুনীয়াকৈ ফুটি উঠিলে আৰু আমি তাতে দি দিম এতিয়া কাটি থোৱা ঢেকীয়া শাকখিনি। মাছখিনি ফ্ৰাই কৰি ৰাখিছোঁ, সেইটো আৰু নেদেখালোঁ, আপোনালোকক সকলোৱে জানে যিহেতু। ধুনীয়াকৈ এতিয়া ঢেকীয়া শাকখিনি লৰাই ল'ম আৰু তাতে দি দিম কচু কেইটুকুৰামান। মই স্কুৱাৰ টাইপত কাটিছোঁ, আপোনালোকৰ ইচ্ছা অনুসৰি কাটিব। আৰু গোটেইখিনি ধুনীয়াকৈ এবাৰ লৰাই ল'ম। গোটেইখিনি ধুনীয়াকৈ লৰাই আমি তাতে আন্দাজ অনুসৰি নিমখ আৰু হালধি দি দিম। দুইখিনি দি ধুনীয়াকৈ ভালকৈ মিক্স কৰি ল'ম। ঢেকীয়া, কচু, নিমখ, হালধি, মিঠাতেল গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি আমি এতিয়া ঢাকি ৰাখিম আৰু ফ্লেমটো আমি ল' ফ্লেমত ৰাখিম। ধুনীয়াকৈ গোটেইখিনি লৰাই ল'ম আকৌ এবাৰ উদঙাই। আৰু তাতে আমি এতিয়া দি দিম চাৰিটা পকা জলকীয়া। পকা জলকীয়াকেইটা দি দিম আৰু তাতে দি দিম এতিয়া থেতালি লোৱা ঔটেঙা কেইটুকুৰা। মই গুচাই ধুই ধুনীয়াকৈ থেতালি লৈছোঁ ঔটেঙা কেইটুকুৰা, তেতিয়া ৰসটো ধুনীয়াকৈ ওলাই আহে আঞ্জাখনত। আৰু সেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। টেঙাত অকণমান জ্বলা জ্বলা হ'লে ভাল লাগে। আকৌ ঢাকি ৰাখিম পুনৰ, আকৌ উদঙাই মাজে মাজে উদঙাই লৰাই থাকিম তেনেদৰে। গোটেইখিনি উদঙাই ধুনীয়াকৈ এবাৰ লৰাই আমাৰ ঢেকীয়া পৰা ওলোৱা পানীটো লাহে লাহে কমি গৈছে আৰু অকণমান জলকীয়া কেইটুকুৰা পিটিকি পিটিকি দিম যাতে জলকীয়াৰ জ্বলা ভাৱটো ওলাই আহে তাত। আকৌ পুনৰ ঢাকি ৰাখিম, আকৌ উদঙাই চাই গোটেইখিনি ধুনীয়াকৈ লৰাই তাত অকণমান গৰম পানী দি দিম। বৰ বেছি নিদিওঁ, অকণমান দিম। বেছি পানী দিলে সিজোতে টাইম লাগে, সেইকাৰণে অলপ পানী দি আকৌ ঢাকি ৰাখিম। আৰু দিয়া যিখিনি পানী সেইখিনি আমি ধুনীয়াকৈ শুকাই যোৱালৈকে ভাজি থাকিম। গোটেইখিনি ধুনীয়াকৈ কচুকেইটুকুৰা সিজিয়ে গৈছে, ঔটেঙাকেইটুকুৰা অকণমান থেতালি দিম। ধুনীয়াকৈ গোটেইখিনি লৰাই ল'ম। আকৌ পুনৰ আমি তাতে আমাৰ ফাইনেল পানীটো দি দিম। মই উতলা গৰম পানী ব্যৱহাৰ কৰোঁ, সদায় উতলা গৰম পানীয়ে ব্যৱহাৰ কৰিব লাগে, কাৰণ গৰম বস্তু তাত ঠাণ্ডা পানী দিয়াৰ লগে লগে তাত টেম্পেচাৰটো কমি যায়, আকৌ গৰম হ'বলৈ টাইম লাগে, সেইকাৰণে উতলা পানীয়ে দিব লাগে। আৰু তাতে ভাজি ৰখা পুঠি মাছকেইটা দি দিলোঁ, দি ধুনীয়াকৈ উতলি থাকিবলৈ দিম। বাকী আমাৰ ৰেডি হৈ গৈছে আঞ্জাখন, গেছৰ ফ্লেমটো অফ কৰি দিম।
কেনা পালে মোক জনাব আৰু যদি মোৰ ভিডিওবোৰ চাই ভাল পাইছে তেনেহলে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব পাৰিলে বন্ধুৰ লগতো শেয়ার কৰি দিব আপোনালোকে অকমান উৎসাহ যোগাব নতুন নতুন কাম কৰিবলৈ আশা মানে পাম আৰু মই কি কি কন্টেন্টৰ ওপৰত আপোনালোকে ভিডিও দিলে ভাল পায় সেইখিনিও প্লিজ কমেন্ট কৰি জনাব আৰু ইমান সময় মই ভিডিওটো চোৱাৰ বাবে আপোনালোকক সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নতুন এটি ভিডিও হ'লে আকৌ লগ পাম মই দীপানিতা আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিছোঁ বাই বাই।